নমস্কাৰ। আজি এটা ৰিয়েল ইনভেষ্টমেণ্ট, আমি যে কিমান ভুল কৰোঁ তাক মই উইথ প্ৰুফ দেখাওঁ। মোৰ এটা ফ্লেট লৈছিলোঁ 2015ত, এইটো ফ্লেটৰ দাম লৈছিল 36 লাখ, মই 24 লাখ লৈছোঁ লোন, 12 লাখ কেছ। এতিয়া লাভ লছটো মই আপোনালোকক উইথ কেলকুলেটৰ মই জনাই আছোঁ। তাৰপিছত ৰেজিষ্ট্ৰেশ্যন আৰু এইবোৰ মিলি প্ৰায় 5 লাখ 41 লাখ গ'ল। 24 লাখ লোন বেংকে দিছে, তাৰ এগেইনষ্টত 20 বছৰৰ কাৰণে তেওঁলোকে ই এম আই হৈছে 22,000। আৰু মই কেলকুলেশ্যন কৰি গম পালোঁ মই 52 লাখৰ নিচিনা মই দিব লাগিব, আৰু এইফালে মোৰ 12 লাখ গৈছে মোৰ কেছ। এতিয়া লাভ আৰু লছটো দেখাই দিছোঁ। যদি মই 22 লাখ, কাৰণ মই 20 বছৰ আগলৈকে এই লোনটো মাৰিব নোৱাৰোঁ, আৰু তেতিয়ালৈকে ক'ব গ'লে মোৰ নিজৰ এই সম্পত্তি নহয়। এতিয়া ডাঙৰ ভুলটো কৈ দিছোঁ, 22,000 যদি মই চিম্পল মিউচুৱেল ফাণ্ডত ৰাখিলোঁ হয়, 18% হ'লেও মই 4 কৰোৰ ওপৰত পালোঁ হয়, আৰু 12 লাখটো যদি মই সেইটো মিউচুৱেল ফাণ্ডত ৰাখিলোঁ হয় প্ৰায় 3 কৰোৰমান পালোঁ হয়, অৰ্থাৎ 7 কৰোৰ পালোঁ হয়। 20 বছৰ পিছত মই যিটো 36 লাখৰ ফ্লেটটো 20 বছৰ পিছত যদি 1 কোটিও হ'লে হয়, 1.5 কোটি হ'লেও হয়, তথাপি মোৰ হাতত কিমান থাকিলে হয়, 5.5 কোটি। লাভ লছটো আপোনালোকে অংক কৰি চাব। গতিকে ফ্লেট লোৱাটো বিশেষকৈ লোনত কিমান লাভদায়ক মই কেলকুলেশ্যন কৰি জনালোঁ। যোনে ভাবি আছে ফ্লেট ল'ম বুলি বা যাৰ আছে তেওঁলোকেও কেলকুলেশ্যনটো কৰি চাওক। সেইটো এটা এছেটত নপৰিল, এইটো ক'ব গ'লে আপোনালোকৰ বা আমাৰ এটা মূৰৰ কামোৰণিহে। ভিডিঅ'টো অলপ ব্যতিক্ৰম কিন্তু প্ৰেক্টিকেল, আপোনালোকেও এনালাইচিছ কৰক, তাৰপিছত গম পাব ইনভেষ্টমেণ্ট কৰাৰ আগতে ৰাইট ইনভেষ্টমেণ্ট ক'ত। মই আগতেও কৈছোঁ, যিটো ইনভেষ্টমেণ্টত যদি মিনিমাম 5 ইয়াৰ্ছত আপোনাৰ ইনভেষ্টমেণ্ট এমাউণ্ট ডাবল নহয়, সেইটো হৈছে ৰং ইনভেষ্টমেণ্ট। গতিকে এবাৰ ভাবক, তাৰপিছত ইনভেষ্টমেণ্ট ঠিকক। ধন্যবাদ।